নমস্কাৰ স্বাগতম জনাইছোঁ নলেজ ক্লিয়াৰিটি ইউটিউব চেনেললৈ আজিৰ ভিডিঅ'ত আমি শিকিম 10টা বহুল ব্যৱহৃত ইংৰাজী ইডিয়ম যিবোৰ সকলো কম্পিটিটিভ এক্সাম কনভাৰচেশ্যন আৰু ৰাইটিঙত খুবেই ইম্পৰ্টেণ্ট নাম্বাৰ 1 ব্ৰেক দ্য আইচ ইয়াৰ মিনিং হৈছে ষ্টাৰ্ট এ কনভাৰচেশ্যন ইন এ কমফৰ্টেবল ৱে অৰ্থাৎ পৰিস্থিতি সহজ কৰি কথা আৰম্ভ কৰা এক্সাম্পল হি টল্ড এ জোক টু ব্ৰেক দ্য আইচ এট দ্য পাৰ্টি যেনে ধৰা কোনো এটা পাৰ্টিত সকলোবোৰ মানুহ চুপচাপ আছিল আৰু তেতিয়াই ল'ৰা এজনে এটা ধেমালি কৰি পৰিৱেশটো সহজ আৰু আনন্দময় কৰি তুলিলে সেয়াই হৈছে ব্ৰেক দ্য আইচ নাম্বাৰ 2 ওৱান্স ইন এ ব্লু মুন ইয়াৰ মিনিং হৈছে সমথিং ডেট হেপেন্স ভেৰি ৰেয়াৰলি বা বহুত বেছি সময়ত এবাৰ এক্সাম্পল আই ইট ফাষ্ট ফুড ওৱান্স ইন এ ব্লু মুন মানে হৈছে নীলাচন্দ্ৰ যি বাস্তৱত খুব কম দেখা যায় গতিকে ওৱান্স ইন এ ব্লু মুন মানে হৈছে যি ঘটনা সাধাৰণতে নঘটে বা খুব কম ঘটে নাম্বাৰ 3 এ পিচ অফ কেক ইয়াৰ মিনিং হৈছে সমথিং ডেট ইজ ভেৰি ইজি টু ডু বা অতি সহজ কাম এক্সাম্পল দ্য মেথ টেষ্ট ৱাজ এ পিচ অফ কেক ফৰ মি যেনেকৈ কেকৰ এটা টুকুৰা সহজে খাব পাৰি তেনেকৈ যদি কোনো এটা কাম সহজে কৰিব পাৰি তেন্তে সেইটোক এ পিচ অফ কেক বুলি কোৱা হয় নাম্বাৰ 4 কিল টু বাৰ্ডছ উইথ ওৱান ষ্টোন আমি যে অসমীয়াত কওঁ এক গুলিত দুই চিকাৰ ঠিক তেনেকৈ ইংৰাজীত কোৱা হয় কিল টু বাৰ্ডছ উইথ ওৱান ষ্টোন ইয়াৰ মিনিং হৈছে এচিভ টু থিংছ উইথ এ ছিংগল এফৰ্ট বা এটা কাম কৰি দুটা উপকাৰ হোৱা এক্সাম্পল বাই ষ্টাডিং উইথ ফ্ৰেণ্ডছ আই কিল টু বাৰ্ডছ উইথ ওৱান ষ্টোন লাৰ্ণ ৱেল এণ্ড হেড ফান অৰ্থাৎ বন্ধুৰ লগত পঢ়ি তেওঁ দুটাকৈ উপকাৰ হ'ল তেওঁ ভালদৰে অধ্যয়নো কৰিব পাৰিলে আৰু আনন্দও পালে নাম্বাৰ 5 আণ্ডাৰ দ্য ৱেডাৰ ইয়াৰ মিনিং হৈছে ফিলিং চিক অৰ আনৱেল বা অসুস্থ অনুভৱ কৰা এক্সাম্পল আই ৱাজ আণ্ডাৰ দ্য ৱেডাৰ লাষ্ট উইক এণ্ড কুড নট এটেণ্ড ক্লাছ শৰীৰ অসুস্থ থকা বুজাবলৈ আণ্ডাৰ দ্য ৱেডাৰ এই ইডিয়মটো ব্যৱহাৰ কৰা হয় নাম্বাৰ 6 হিট দ্য নেইল অন দ্য হেড ইয়াৰ মিনিং হৈছে টু চে অৰ ডু চামথিং একজেক্টলি ৰাইট বা সঠিক কথা কোৱা এক্সাম্পল ইউ হিট দ্য নেইল অন দ্য হেড বাই পইণ্টিং আউট দ্য মেইন ইছ্যু অৰ্থাৎ কোনো এটা সমস্যাৰ মেইন সমস্যাটো সঠিকভাৱে ধৰাকেই হিট দ্য নেইল অন দ্য হেড বুলি কোৱা হয় নাম্বাৰ 7 বাৰ্ণ দ্য মিডনাইট অইল ইয়াৰ মিনিং হৈছে টু ৱৰ্ক অৰ ষ্টাডি লেট এট নাইট বা নিশা জাগি কাম কৰা নাইবা পঢ়া এক্সাম্পল আই বাৰ্ণ দ্য মিডনাইট অইল বিফৰ দ্য ফাইনেল এক্সাম ৰাতি দেৰিলৈকে পঢ়া বা কাম কৰা বুজাবলৈ বাৰ্ণ দ্য মিডনাইট অইল এই ইডিয়মটো ব্যৱহাৰ কৰা হয় নাম্বাৰ 8 বাইট দ্য বুলেট ইয়াৰ মিনিং হৈছে টু এণ্ডুৱাৰ চামথিং আনপ্লিজেণ্ট অৰ ডিফিকাল্ট বা কঠিন পৰিস্থিতি সহ্য কৰা এক্সাম্পল আই হেড টু বাইট দ্য বুলেট এণ্ড ফেচ দ্য ইণ্টাৰভিউ অৰ্থাৎ ভয় লাগিলেও সাহসেৰে ইণ্টাৰভিউটোত সন্মুখীন হোৱাটোৱে হৈছে বাইট দ্য বুলেট নাম্বাৰ 9 লেট দ্য কেট আউট দ্য বেগ ইয়াৰ মিনিং হৈছে টু ৰিভিল এ চিক্ৰেট বাই মিষ্টেক বা গোপন কথা ফাদিল হোৱা এক্সাম্পল হি লেট দ্য কেট আউট অফ দ্য বেগ এবাউট দ্য ছাৰপ্ৰাইজ গিফ্ট ধৰক বেগ এটাত মেকুৰী এটা লুকাই আছিল আৰু বেগৰ চেইনডাল খুলি দিয়াৰ লগে লগে মেকুৰীটো ওলাই গ'ল ঠিক তেনেকৈ বাৰ্থডে ছাৰপ্ৰাইজ গিফ্টটো ভুলতে ফাদিল হৈ গ'ল সেয়াই হৈছে লেট দ্য কেট আউট অফ দ্য বেগ নাম্বাৰ 10 এ ব্লেছিং ইজ ডিছগাইজ ইয়াৰ মিনিং হৈছে এ গুড থিং ডেট ছিমড বেড এট ফাৰ্ষ্ট বা প্ৰথমে বেয়া কিন্তু পাছলৈ ভাল ফল এক্সাম্পল লছিং এ জব ৱাজ এ ব্লেছিং ইন ডিছগাইজ ইট লেড মি টু এ মাছ বেটাৰ কেৰিয়াৰ পাথ অৰ্থাৎ কোনো কথা বা ঘটনা প্ৰথমে বেয়া যেন লাগে কিন্তু পাছলৈ ভাল ফল দিয়াই হৈছে এ ব্লেছিং ইজ ডিছগাইজ থেংক ইউ কিপ লাৰ্ণিং কিপ গোয়িং